আমি আপোনালোকক জনাব খুজিছো যে জিলা সাংবাদিক সন্থাৰ যেটো কাৰ্যালয় তাত এটা আমাৰ কৰ্মশালা চলি আছে। ঠিক সেইদৰে আমাৰ হিন্দু ধৰ্ম সভা নামঘৰটো এটা আমাৰ কৰ্মশালা চলি আছে। ঠিক শিৱসাগৰখন এটা নাটকময় এটা পৰিৱেশ, বিভিন্ন সেনে গাঁৱে ভূঞে সকলোতে এটা নাটকীয় এটা পৰিৱেশ আমি লক্ষ্য কৰিছোঁ। আৰু ইয়াৰ উদ্দেশ্যটো হৈছে যে আমি সদৌ অসম শিশুনাথ সমাৰোহ আমি অনুষ্ঠিত কৰিছোঁ আৰু তাৰ কাৰণে এই যিবোৰ অঞ্চলৰ সকলোৱে এটা কৰ্মশালাৰ যোগেদি তাত আমি নাটকবোৰ প্ৰদৰ্শন কৰোঁ। এইবাৰ সমাৰোহত আমি প্ৰায় অসমৰ আটাইতকৈ অভিলেখ সংখ্যক 41খন নাটকে অংশগ্ৰহণ কৰিছে আৰু প্ৰত্যেক সকলো জিলাৰ পৰা ইয়ালৈ টীম আহিছে। আৰু এইটো আমি একেৰাহে আমি এইবাৰ ত্ৰৈদশ বাৰ্ষিক কৈছে 13 বছৰৰ বাবে এইটো অনুষ্ঠিত কৰিছোঁ। সঁচাকৈ এটা এইটো আমাৰ কাৰণে খুব ভাল লগা, প্ৰত্যেকখন জিলাৰ পৰাই টীম আহি আৰু এই দুদিন এইবাৰ যুৱদলত আমি এই নাটক সমাৰোহটো অনুষ্ঠিত কৰিছোঁ আৰু এটা উৎসাহজনক এটা পৰিৱেশ আমি সেই দুদিন দেখোঁ আৰু খুব ভাল লাগে। কণ কণ প্ৰায় 1000তকৈ অধিক শিল্পী তাত অংশগ্ৰহণ কৰে আৰু ইতিমধ্যে আমাৰ কৰ্মশালাবোৰ আপোনাক পুনৰবাৰ কৈছোঁ যে আমাৰ কেইবাটাও কৰ্মশালা, উদাহৰণস্বৰূপে আমাৰ জিলা সাংবাদিক সন্থাৰ কাৰ্যালয়ত এটা কৰ্মশালা হৈছে, হিন্দু ধৰ্ম সমান নামঘৰতে আমাৰ শিৱসাগৰ নাট্য বিদ্যালয়ৰ যিখন যাৰ উদ্যোগত আমাৰ আচলতে অনুষ্ঠানটো হৈছে তাৰো কৰ্মশালা চলি আছে। আমি সকলোকে নিমন্ত্ৰণ জনাইছোঁ। তাৰোপৰি আপোনাৰ এটা কথা আপোনালোকে খুব ভাল পাব যে আমি এই অনুষ্ঠানটোৰ লগত সংগতি ৰাখি আমি কেইবাজনো শিৱসাগৰ সমাজ জীৱনৰ লগত আটাইতকৈ দায়িত্ব হ'ল কেইবাজনো ব্যক্তিক আমি সম্বৰ্ধনা জনাওঁ, 20জন মানুহক আমি সম্বৰ্ধনা জনাওঁ। ঠিক সেইদৰে আটাইতকৈ উল্লেখনীয় দিশটো, আটাইতকৈ ভাল লগা কথাটো হৈছে যে আমি এইবাৰৰ বাবে আমি সৌৰপ্ৰাণ শিৱসাগৰ শিক্ষক এটা ধাৰাবাহিকভাৱে বঁটা প্ৰদান কৰি আহিছোঁ। এই বঁটাটো আমি মানৱ দৰদী চিকিৎসক আমি হৰবেশ্বৰ ভূঞা ছাৰলৈ আমি এইবোৰ অৰ্পণ কৰিছোঁ, যিটো আমি সকলোৱে আমাক প্ৰশংসা কৰিছে, ভাল পাইছে, তেওঁ এজন যোগ্য মানুহক এই বঁটা দিয়া হৈছে বুলি সকলোৱে আমাক এই কথাটো উল্লেখ কৰিছে। তাৰ উপৰিও আমি আমাৰ তাৰণী শইকীয়া সোঁৱৰণী, আমাৰ নাট্য শিল্পী তাৰণী শইকীয়া সোঁৱৰণী সোঁৱৰণী এটি বঁটা আমি নাট্যজ্যোতি অসম নাট্যজ্যোতি বঁটা অৰ্পণ কৰোঁ আৰু এইটো শিশুৰ লগত জড়িত, শিশু নাট্য জগতখনৰ লগত জড়িত এজন দায়িত্বশীল নাই শিশু নাট্যকৰ্মী নাট্যকাৰ এবাৰ দেৱব্ৰত মহন্ত ককাইদেউলৈ এই বঁটা অৰ্পণ কৰিছোঁ। আৰু আমি উদীয়মান নাট্যকাৰ শিল্পী নাটকক জীৱন হিচাপে লোৱা আমাৰ তিনিচুকীয়া ফিলোবাৰীৰ নৱজ্যোতি শইকীয়াক আমি কিৰণ গগৈ সোঁৱৰণী অসম নাট্য অনুৰোধৰ বঁটা অৰ্পণ কৰিছোঁ। এই গোটেইখিনি সামৰি আমি খুব আকৰ্ষণীয়ভাৱে দুদিনীয়া কাৰ্যসূচী অনুষ্ঠিত কৰিছোঁ এই সমাৰোহ আৰু আশা কৰিছোঁ আপোনালোকে সকলোৱে আহক আৰু শিশুসকলক অনুপ্ৰাণিত কৰিবৰ বাবে দুদিনীয়া এই কাৰ্যসূচীত আপোনালোকে আহি অংশ হওক বা আমাৰ সকলোকে শিশুসকলক অনুপ্ৰাণিত কৰক। তাৰিখকেইটা হৈছে আমাৰ 28 আৰু 29 তাৰিখ।